সহজতে এভেলেবল থকা পটলৰ ডিফাৰেণ্ট ৰেচিপিবিলাক আমি ঘৰত বনাই থাকোঁ। তাৰে মাজত মেক্সিমামখিনি নিৰামিষ। আজি কিন্তু আমি আমিষ অৰ্থাৎ মাছৰ ষ্টাফিং দি এই ধৰণৰ পটলৰ দৰমা ৰেচিপি প্ৰিপেয়াৰ কৰিম। পটলৰ দৰমাত জেনেৰেলি মিছা মাছ ব্যৱহাৰ কৰা হয়, বাট আমি আজি ৰৌ মাছৰ ষ্টাফিং ইউজ কৰিম। বাই দ্য ৱে, মই আপোনালোকৰ হোষ্ট সৌভিক আৰু আপোনালোকে চাই আছে কুক এণ্ড মুভ। চ' পটলৰ দৰমা ৰেচিপি যদি জানিব বিচাৰে তেতিয়াহ'লে ভিডিঅ'খন শেষলৈকে চাই থাকক। আমি পটলৰ দৰমাত যিখিনি মাছ ইউজ কৰিছোঁ সেইখিনি ৰৌ মাছ, আৰু 200 গ্ৰাম আমি ৰৌ মাছ লৈ লৈছোঁ। আৰু এই ৰৌ মাছখিনি ভালকৈ ধুই পানীত আমি সিজাই ল'ম। দেখিবলৈ পাইছে আপোনালোকে, ভালকৈ সিজাই ল'ব নিমখ দি পেলাই। আমি এইটো নিমখ দি পেলাই সিজাই লৈছোঁ। আৰু যিখিনি পটল আপোনালোকে ল'ব সেইখিনি চবতকৈ ডাঙৰ চাইজৰ পটল আপোনালোকে বজাৰৰ পৰা লৈ ল'ব। আৰু পটলখিনি ফ্ৰেছ হ'ব লাগিব। আৰু এনেকৈ মাজৰ পৰা আমি বাকলিখিনি এৰাই দিছোঁ। চ' ডাঙৰ চাইজৰ ফ্ৰেছ পটল লৈ পেলাই আপোনালোকে বাকলিখিনি মাজৰ পৰা এৰাই দিব, গোটেইখিনি এৰাব নালাগে। আৰু দুটা ছাইড কাট কৰি দিছোঁ। আৰু এটা শ্বাৰ্প নাইফৰ জৰিয়তে আমি এটা ছাইডত এটা ফুটা কৰি লৈছোঁ। আৰু এটা শ্বাৰ্প চামুচ ইউজ কৰি পেলাই আমি পটলৰ ভিতৰত যিখিনি গুটি আছিলে সেইখিনি ওলাই ল'ম। গুটিৰ লগত পটলৰ যিখিনি অংশ আছে সেইখিনিও আমি ভালকৈ ওলাই ল'ম। এইটো ঢোলৰ নিচিনা হৈ গৈছে পটলটো, ভিতৰত কিন্তু এটা ভেকুৱামৰ সৃষ্টি হৈছে। দেখিবলৈ পাইছে আমি গোটেইখিনি ওলাই লৈছোঁ। পটলৰ ভিতৰৰ পৰা আমি যিখিনি কেঁচা অংশ আছে সেইখিনি গুটিৰ লগত ওলাই লৈছোঁ। আৰু দেখুৱাই দিছোঁ আপোনালোকক। এনেকৈ গোটেই পটলখিনি আপোনালোকে এটা স্পুনৰ জৰিয়তে ভিতৰৰ অংশখিনি ওলাই দিব। আমি গোটেইখিনি পটলৰ ভিতৰৰ অংশটো ওলাই দিছোঁ। এটা ছাইডত কাট কৰি ল'ব আৰু অপজিট ছাইডটো কিন্তু কাট নকৰিব। এতিয়া আমি যিটো মাছ বইল কৰিছোঁ সেইটো মাছৰ কাঁইটখিনি ওলাই ল'ম। নাইফৰ জৰিয়তে ভালকৈ বনলেছ কৰি ল'ব আপোনালোকে গোটেই মাছখিনি। এইটো আমি ষ্টাফিঙত ইউজ কৰিম। কেঁচা মাছটো আমি বইল কৰি লৈছোঁ আৰু লাহে লাহেকৈ আমি কাট কৰি পেলাই ভিতৰত যিটো কাঁইট আছে সেইটো কাঁইট ওলাই ল'ম। আপোনালোকে ৰৌ মাছ ইউজ কৰিব। ডাঙৰ চাইজৰ ৰৌ মাছ পালে তাত কাঁইটৰ সংখ্যাটো কম থাকে। চ' এনেকৈ লাহে লাহেকৈ ভিতৰত যিটো কাঁইট আছে সেইখিনি কাঁইট আপোনালোকে ওলাই ল'ব। আৰু তেতিয়াহ'লে আমাৰ যিটো ফিছ আছে সেইটো বনলেছ হৈ যাব। আৰু এইটো আমি ষ্টাফিঙত ইউজ কৰিম। আপোনালোকে দেখিবলৈ পাইছে ওচৰত আমি যিটো পটলৰ অংশখিনি ওলাই লৈছোঁ তাত আমি এইটো ৰাখি দিছোঁ মাছখিনি। কেঁচা পটলৰ লগত আমি এইটো ষ্টাফিং বনাম। এইটো বইল কৰি লোৱা মাছখিনি আমি এতিয়া ফ্ৰাই কৰি পেলাই আমি যিটো ষ্টাফিং আছে সেইটো প্ৰিপেয়াৰ কৰিম। ইয়াত আমি কাজু আৰু কিচমিচ লৈ লৈছোঁ। এই কাজু আৰু কিচমিচখিনি আমি অলপ দেৰিলৈকে চক কৰি লৈছোঁ। এতিয়া আমি সৰু সৰুকৈ কাট কৰি দিম। এইটো আমি ষ্টাফিঙত ইউজ কৰিম। আপোনালোকে দেখিবলৈ পাইছে ইয়াত আমি এটা নাইফৰ জৰিয়তে যিটো কাজু আৰু কিচমিচ আছিলে সেইখিনি আমি সৰু সৰুকৈ কাটি লৈছোঁ। এইখিনি আমি ষ্টাফিঙত ইউজ কৰিম। ষ্টাফিংটো আমি এতিয়া কুক কৰিম। কেৰাহীত তেল গৰম হোৱাৰ পিছত আমি গোটেইখিনি ফ্ৰাই কৰি ল'ম। তাৰ আগত দেখুৱাই দিছোঁ আপোনালোকক যিখিনি আমি কাঁইট ওলাই লৈছোঁ সেইখিনি মাছ লৈ লৈছোঁ। আৰু লগত পটলৰ ভিতৰৰ যিখিনি কেঁচা অংশ আছে সেইখিনি লৈ লৈছোঁ। ইয়াত আমি মছলাটো এতিয়া মিক্স কৰি দিম। চবতকৈ প্ৰথমত আমি ইয়াত অলপ নিমখ দি দিম আৰু হালধি আৰু শুকান জলকীয়া দিয়াৰ লগে লগে আমি ইয়াত যিটো মেইন মছলা ইউজ কৰিম সেইটো হ'ল চিকেন মছলা আমি ইয়াত দি দিছোঁ। আপোনালোকে দেখিবলৈ পাইছে চিকেন মছলা আৰু অলপ গৰম মছলা আমি এড কৰি দিছোঁ। এতিয়া কেৰাহী গৰম হোৱাৰ পিছত গোটেইখিনি আমি দি দিম আৰু অলপ দেৰিলৈকে ফ্ৰাই হ'বলৈ দিম। বইল হৈ থকা মাছখিনি ফ্ৰাই হৈ যাব। আৰু এইটো ষ্টাফিং আমি বনাই লৈছোঁ। এতিয়া ষ্টাফিঙত আমি যিটো কিচমিচ আৰু কাজু
বাদাম আছিলে সেইখিনি দি দিছোঁ আৰু ওপৰৰ পৰা কেঁচা জলকীয়া অলপ দি দিম আৰু অলপ দেৰিলৈকে কুক হোৱাৰ পিছত গোটেই ষ্টাফিংটো কমপ্লিট হৈ যাব আমাৰ ষ্টাফিংটো প্ৰিপেয়াৰ হৈ যোৱাৰ পিছত আমি ফিল কৰিম পটলৰ কাটি লোৱা অংশটোত সোমাই দিম এই গোটেইখিনি ষ্টাফিংখিনি দেখিবলৈ পাইছে আমাৰ মাছখিনি ফ্ৰাই হৈ গৈছে আৰু লগত পটলৰ যিটো কেঁচা অংশ আছিলে যিখিনি কেঁচা অংশ আমি পটলৰ ভিতৰৰ পৰা ওলাই লৈছিলোঁ সেইখিনি আমি বনাই লৈছোঁ ষ্টাফিংটো এনেকৈ ষ্টাফিংখিনি আমি এতিয়া সোমাই দিম পটলৰ ভিতৰত যিটো খালী পৰ্চন আছিলে সেই পৰ্চনটোত লাহে লাহেকৈ খেচি গোটেই ষ্টাফিংখিনি আমি ভৰাই ল'ম যিমানখিনি সম্ভৱ সিমানখিনি ষ্টাফিং আপোনালোকে ভিতৰত সোমাই দিব আশা কৰিছোঁ আপোনালোকৰ বুজিবলৈ অসুবিধা হোৱা নাই ইয়াত গোটেই ষ্টাফিংখিনি আমি ভৰাই দিছোঁ পটলত আৰু এইটো যিটো হোল হৈ আছে এইটো আমি ওপৰৰ পৰা ব্লক কৰি দিম তাৰ কাৰণে ময়দা আৰু পানী দি পেলাই আমি এটা ডো নিচিনা বনাই লৈছোঁ ইয়াত ষ্টাফিংখিনি ভালকৈ সোমাই দিব দেখিবলৈ পাইছে ইয়াত আমি ষ্টাফিংখিনি ভৰাই দি পেলাই কমপ্লিট কৰিছোঁ আৰু এটা দেখুৱাই দিওঁ আৰু পটলটো অলপ ডাঙৰ সাইজৰ বজাৰৰ পৰা ল'ব তেতিয়াহ'লে এইটো ভিতৰৰ অংশটো ওলোৱাৰ সময়ত সহজতে আপোনালোকে ওলাব পাৰিব ইয়াত আমি এইখিনি পৰ্চন ব্লক কৰিবৰ কাৰণে ইয়াত ময়দা আৰু পানী দি পেলাই এটা ডো নিচিনা বনাই দিছোঁ আৰু পটলৰ যিটো অংশ কাট কৰিছিলোঁ আৰু যিটো অংশৰ মাজেদি আমি ভিতৰত ষ্টাফিংখিনি সোমাই দিছোঁ সেইটো অংশটো আমি ময়দাৰ যিটো ডো বনাইছোঁ সেইটো দি পেলাই আমি ব্লক কৰি দিম এতিয়া এনেকৈ লাহেকৈ হেঁচি ধৰিলে এইটো ব্লক হৈ গ'ল আমাৰ ওপৰৰ অংশটো এইটো এটা অংশ আমি কাট কৰিছোঁ আৰু ইয়াৰ অপজিট অংশটো কিন্তু পটলৰ আমি কাট কৰা নাই চ' এটা অংশই দিয়ে আমি ষ্টাফিংটো সোমাইছোঁ আৰু সেইটো অংশটো আমি ব্লক কৰি দিছোঁ এতিয়া আমি ইয়াত অলপ মগজ লৈ লৈছোঁ আৰু মগজটো আমি অলপ পেষ্ট বনাই ল'ম এইটো আমি গ্ৰেভিত ইউজ কৰিম চ' এতিয়া কেৰাহী যিটো তেল আছিলে তাত অলপ তেল এড কৰি পেলাই এইটো কেঁচা পটল যিটো ষ্টাফিংটো আমি সোমাই দি পেলাই ব্লক কৰি দিছোঁ ময়দাৰ ডোৱেদি সেইখিনি পটল আমি ইয়াত অলপ ফ্ৰাই কৰি ল'ম আৰু ইয়াত আপোনালোকক এটা টিপছ দি দিওঁ আপোনালোকে পটলৰ ওপৰৰ অংশটো অলপ কাট কৰি দিব নহ'লে কিন্তু এইটো অলপ বাষ্ট হৈ যাব পাৰে আৰু ভিতৰত যিখিনি ষ্টাফিং আছে সেইখিনি ওলাই আহিব পাৰে চ' আগতে আপোনালোকে কাট কৰি দিব আমি কিন্তু কাট কৰা নাই পিছত আমি কাট কৰিছোঁ চ' এনেকৈ ফ্ৰাই বনাই ল'ব এইখিনি পটল নিমখ আৰু হালধি দি পেলাই আমি এইটো কেঁচা পটল যিটো আছে সেইটো আমি ফ্ৰাই কৰি লৈছোঁ এতিয়া এটা ছাইড ফ্ৰাই হৈ যোৱাৰ পিছত আমি টাৰ্ণ কৰি দিছোঁ এনেকৈ আমি গোটেই পটলখিনি এতিয়া ভালকৈ ফ্ৰাই হ'বলৈ দিম আৰু ভিতৰৰ ষ্টাফিংখিনি ইয়াৰ লগে লগে আৰু অলপ দেৰি কুক হৈ যাব ইয়াত এনেকৈ কাট কৰি দিব যদি আগত কাট কৰা নাই আমি আগত কাট কৰা নাই চ' এতিয়া এনেকৈ আমি কাট কৰি দিছোঁ কাট কৰি দিলে পটলটো কিন্তু বাষ্ট নহ'ব চ' কুকিং প্ৰচিডিউৰ আমাৰ যিটো আছিলে সেইটো অলমষ্ট কমপ্লিট হৈ গৈছে এতিয়া আমি যিটো ফ্ৰাই বনাবলগীয়া আছিলে সেইটো ফ্ৰাইটো আমাৰ কমপ্লিট হৈ গৈছে এতিয়া আমি মগজৰ যিটো পেষ্ট বনাইছোঁ সেইটো দি দিম আপোনালোকৰ তাত মগজ নাথাকিলে আপোনালোকে বিলাহীৰ পেষ্ট বনাই পেলাই এনেকৈ দিব পাৰে ইয়াত আমি অলপ হালধি এতিয়া এড কৰি দিম আৰু লগত অলপ পৰিমাণে চিকেন মছলা এড কৰি পটলৰ দৰমা ৰেচিপিটো নন ভেজ প্ৰিপাৰেশ্যন চ' আমি ইয়াত অলপ চিকেন মছলা এড কৰি দিছোঁ এতিয়া অলপ দেৰিলৈকে কুক হোৱাৰ পিছত আমি পানী এড কৰি দিছোঁ ইয়াত আৰু অলপ দেৰিলৈকে এইটো সিজিবলৈ দিব লাগিব পটলটো ফ্ৰাই হৈ গৈছে আৰু পানী দিয়াৰ লগে লগে এইখিনি অলপ সিজিবলৈ দিব লাগিব এতিয়া সিজি গৈছে পানী যিটো আছিলে সেইটো ৰিডিউচ হৈ গৈছে এতিয়া আমি চেনি এড কৰি দিম আপোনালোকে যদি বিচাৰে ঘি এড কৰিব পাৰে ওপৰৰ পৰা গৰম মছলা এড কৰিব পাৰে আৰু ধনিয়া পাত এড কৰিব পাৰে কিন্তু আমি কৰা নাই আমাৰ প্ৰিপাৰেশ্যনটো কমপ্লিট হৈ গৈছে আশা কৰিছোঁ আপোনালোকৰ বুজিবলৈ কোনো অসুবিধা হোৱা নাই চেনেলখন যদি প্ৰথমবাৰৰ বাবে ভিজিট কৰি আছে তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰিবৰ বাবে ৰিকুৱেষ্ট কৰিছোঁ আজিৰ প্ৰিপাৰেশ্যনখন কেনেকুৱা লাগিলে আপোনালোকে কাইণ্ডলি
কমেণ্ট বক্সত জনাব ভাল লাগিলে লাইক আৰু শ্বেয়াৰ কৰিব ভিডিঅ'খন ইমানতে আজি কমপ্লিট কৰিছোঁ